তেওঁৰ মৃত্যু কিন্তু স্বাভাৱিক নাছিল, তেওঁক বিষ হোৱাই হত্যা কৰা হ'ল। আৰু তেওঁক হত্যা কৰিছিলে তেওঁৰ এই ভাতৃ শুক্লাম্ভাই। দেৱেৰা বৰফুকনে 14 জন ৰাজকুমাৰক হত্যা কৰিলে আৰু সুহুঙক ৰজা পাতে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আমি অসমৰ ইতিহাসৰ পৃষ্ঠা যেতিয়াই ওলোটাই চাওঁ, আমাৰ চকুত পৰে শৰাইঘাটৰ ৰণ, এখন ঐতিহাসিক ৰণ। মোগলৰ বিশাল সেনাক অসম সেনাই বীৰত্ব আৰু কৌশলেৰে ধাৰাশায়ী কৰিছিল। এই ৰণৰ মূল নায়ক আছিল লাচিত বৰফুকন, যিয়ে জ্বৰ হৈ থকাৰ পিছতো মহাপৰাক্ৰমেৰে যুদ্ধ দিছিল। কিন্তু শৰাইঘাটৰ ৰণৰ কিছুদিন পিছতেই লাচিত বৰফুকনৰ মৃত্যু হৈছিল। তাৰ পিছত লাচিত বৰফুকনৰ ভাতৃ লালুক খোলাক বৰফুকন পাতিছিল। তাৰ পৰাই আৰম্ভ হৈছিল এক কলা অধ্যায়ৰ। আহোম ৰাজবংশৰ ভিতৰচৰাত তথা বিষয়ববীয়াসকলৰ মাজত ক্ষমতাৰ বাবে আৰম্ভ হৈ গৈছিলে ষড়যন্ত্ৰৰ। সেইখিনি সময় অসমৰ বাবে বহুত ক্ৰুচিয়েল টাইম আছিল। এফালে এইবোৰ অন্তঃকণ্ডল আৰু আনফালে বাৰে বাৰে মোগলৰ আক্ৰমণ। আমি ভাৰত বা বিশ্বৰ ইতিহাস বিচাৰি চালে পাওঁ, যেতিয়াই কোনোবা এটা ৰাজবংশৰ ভিতৰত ক্ষমতা বা পদবীৰ বাবে অন্তঃকণ্ডল আৰম্ভ হয়, তেতিয়াই সেই ৰাজবংশটোৰো পতন হয়। আহোমৰ ক্ষেত্ৰতো তেনেকুৱাই আছিল। আহোমৰ বিষয়ববীয়াসকলৰ মাজত নিজৰ মাজতে এখন শীতল যুদ্ধ আৰম্ভ হৈ গৈছিল। কিন্তু তাৰ মাজতো কিছুসংখ্যক লোক যি নিস্বাৰ্থভাৱে দেশক ভাল পাইছিল, দেশ আৰু দেশবাসীৰ কথাই চিন্তা কৰিছিল। তাৰ ভিতৰত অন্যতম আছিল মহামন্ত্ৰী আতন বুঢ়াগোহাঁই। আমি শৰাইঘাটৰ ৰণ বুলি ক'লে লাচিত বৰফুকনক জানো, কিন্তু আতন বুঢ়াগোহাঁইৰ ভূমিকা আমি বহুত কমেই জানো। শৰাইঘাটৰ ৰণৰ প্ৰস্তুতি স্বৰ্গদেউ চক্ৰধৰ সিঙৰ দিনতে আৰম্ভ হৈছিল। সেনাক প্ৰশিক্ষণ দিয়াৰ পৰা নানান কৌশলৰ মূলতেই আছিলে কিন্তু আতন বুঢ়াগোহাঁই, আৰু তেওঁৰ কথামতেই স্বৰ্গদেৱে লাচিতক বৰফুকন পাতিছিল। আৰু যেতিয়া যুদ্ধৰ আগমুহূৰ্তত আলাবৈ ৰণৰ সময়ত লাচিত বৰফুকনৰ মনোবল ভাঙি গৈছিল, আতন বুঢ়াগোহাঁই আছিল যিয়ে হিমালয়ৰ দৰে অটল হৈ ৰৈ আছিল আৰু বিচক্ষণতাৰে লাচিত বৰফুকনৰ মনোবল ঘূৰাই আনিছিল। শৰাইঘাটৰ ৰণৰ কিছুদিন পিছত 1672 চনত উদয়াদিত্য সিংহৰ মৃত্যু হ'ল। তেওঁৰ মৃত্যু কিন্তু স্বাভাৱিক নাছিল, তেওঁক বিষ হোৱাই হত্যা কৰা হ'ল। আৰু তেওঁক হত্যা কৰিছিলে তেওঁৰ এই ভাতৃ শুক্লাম্ভাই। ইয়াৰ পিছত শুক্লাম্ভা ৰজা হয় আৰু ৰামধ্ব সিংহ নাম গ্ৰহণ কৰে। সেইখিনি সময়ত শুক্লাম্ভাৰ ঘনিষ্ঠ আছিলে দেৱেৰা হাজৰিকা। এই দেৱেৰা হাজৰিকাই শুক্লাম্ভাৰ লগত লগ লাগি উদয়াদিত্য সিংহক হত্যা কৰিছিল। স্বৰ্গদেউ হৈয়ে শুক্লাম্ভাই দেৱেৰা হাজৰিকাক বৰফুকন হিচাপে নিযুক্ত কৰে। 1675 চনত শুক্লাম্ভাৰ দেহ অলপ দুৰ্বল হৈ আহিছিলে আৰু তেওঁৰ পিছত কোন ৰজা হ'ব তাক লৈ আলোচনা আৰম্ভ হৈ গৈছিল। তেওঁৰ পুত্ৰ কলীয়া গোহাঁই আছিল প্ৰবল দাবীদাৰ, কিন্তু দেৱেৰা বৰফুকনে এইটো বিচৰা নাছিলে। সেয়ে তেওঁ শুক্লাম্ভাক হত্যা কৰিলে আৰু বাকী যিবোৰ প্ৰতিদ্বন্দ্বী আছিলে তেওঁলোককো হয়তো হত্যা কৰিলে নাইবা বন্দী কৰি থলে। দেৱেৰা বৰফুকনে 14 জন ৰাজকুমাৰক হত্যা কৰিলে আৰু সুহুঙক ৰজা পাতে। আৰু এইবাৰ দেৱেৰাই সৰ্বেসৰ্বা হৈ পৰিল। কিন্তু দেৱেৰাৰ কাৰ্যসমূহত অসন্তুষ্টি ব্যক্ত কৰাৰ বাবে সুহুঙকো মাত্ৰ 21 দিন কাৰ্যকাল যোৱাৰ পিছতেই হত্যা কৰিলে আৰু গোবৰক ৰজা পাতে। দেৱেৰা বৰফুকনৰ এই অটপালিসমূহ চলি থকাৰ সময়ত আতন বুঢ়াগোহাঁই আছিল গুৱাহাটীত। তেওঁ যেতিয়া এইবোৰৰ খবৰ পালে, তেওঁ আহি দেৱেৰা বৰফুকনক হত্যা কৰিলে আৰু গোবৰকো মাত্ৰ 24 দিন ৰজা হোৱাৰ পিছতেই হত্যা কৰে। এই সুহুং আৰু গোবৰ আছিলে আটাইতকৈ কম দিন শাসন কৰা ৰজা। সুহুং আহোম ৰাজবংশৰ আটাইতকৈ কম দিন শাসন কৰা ৰজা আছিলে, যিয়ে মাত্ৰ 21 দিন শাসন কৰিছিল, আৰু গোবৰ ৰজাই মাত্ৰ 24 দিন শাসন কৰিছিল। ইয়াৰ পিছত দা ডাঙৰীয়াসকলে আতন বুঢ়াগোহাঁইক ৰজা হ'বলৈ কৈছিলে, কিন্তু আতন বুঢ়াগোহাঁই ৰজা হ'বলৈ মান্তি হোৱা নাছিল। তেওঁ কৈছিলে যাৰ গাত আহোম ৰাজবংশৰ তেজ থাকিব তেওঁহে ৰজা হ'ব পাৰিব। আৰু তেওঁ সুজিংভাক ৰজা পাতিছিল, আৰু এই সুজিংভাৰে আন এটা নাম আছিলে অৰ্জুন। কিন্তু কিছুদিন পিছতেই সুজিংভা আৰু আতন বুঢ়াগোহাঁইৰ মাজত মনোমালিন্য হ'বলৈ আৰম্ভ হৈছিল। এই মনোমালিন্যৰ ফলতেই ৰাজ্যসভাৰ বিষয়াসকলৰ মাজত দুটা ভাগ হৈ পৰিছিল। এটা আছিলে সুজিংভাৰ ফলীয়া, আনটো আছিলে আতন বুঢ়াগোহাঁইৰ ফলীয়া। শেষত 1677 চনত আতন বুঢ়াগোহাঁইয়ে সুজিংভাক হত্যা কৰিছিল আৰু চুদাইফাক ৰজা পাতিছিলে। যেতিয়া ৰাজধানীত এই ঘটনাসমূহ ঘটি আছিল, গুৱাহাটীৰ অৱস্থাটো দিনক দিনে বেয়া হৈ গৈ আছিল। সেইখিনি সময়ত গুৱাহাটীত আছিলে লালুক খোলা বৰফুকন। 1677 চনত মোগল সম্ৰাট ঔৰংগজেৱৰ পুত্ৰ আজম শ্বাহ গুৱাহাটী আৰু নামনি অসম মোগলৰ অধীনত এৰি দিবলৈ কটকী পঠাইছিলে। এইফালে দা ডাঙৰীয়াসকলৰ মাজত আতন বুঢ়াগোহাঁইৰ জনপ্ৰিয়তা বাঢ়ি যোৱাটো লালুক খোলা বৰফুকনৰ ভাল পোৱা নাছিল। লালুক খোলা বৰফুকনৰ ৰজা হ'বলৈ মন আছিল, সেয়ে তেওঁ নিজৰ শক্তি বঢ়াবৰ বাবে মোগলৰ লগত সন্ধি কৰিবলৈ থিৰাং কৰিলে আৰু তেওঁ মোগলৰ সহায় বিচাৰি চিঠি লিখিছিলে। আৰু এই চিঠিত তেওঁ কৈছিল যে যদিহে তেওঁক অসমৰ ৰজা পাতে তেন্তে গুৱাহাটীখন মোগলৰ হাতত এৰি দিব। আজম শ্বাহ এই প্ৰস্তাৱত মান্তি হৈছিল। বৰঞ্চ তেওঁ এনেকৈও কৈছিলে যদি গুৱাহাটী মোগলক দিয়ে তেওঁ বৰফুকনক 4,00,000 টকা দিব। আৰু সেই চুক্তিমতেই মনচুৰ খান আৰু বাদুলি ফুকনে আহি গুৱাহাটীৰ দুৰ্গ চমজি লৈছিলেহি। লালুক খোলা বৰফুকনে আতন বুঢ়াগোহাঁইক হত্যা কৰিবলৈ ষড়যন্ত্ৰ কৰিবলৈ ল'লে। তেওঁ ৰাজধানীলৈকে খবৰ পঠিয়ালে যে মোগলে আহি গুৱাহাটী দখল কৰিছে, আতন বুঢ়াগোহাঁই সৈন্য সামন্তলৈ আহিব লাগে। মোগলে গুৱাহাটী দখল কৰা বুলি খবৰ পায়েই আতন বুঢ়াগোহাঁইয়ে সৈন্য সামন্ত লৈ গুৱাহাটী অভিমুখে ৰাওনা হ'ল। কিন্তু কলিয়াবৰ পাওঁতেই কলিয়াবৰত লালুক খোলা বৰফুকনৰ লগ পালে আৰু এই লালুক খোলা বৰফুকনেই ষড়যন্ত্ৰ কৰি বহুত নিৰ্মমভাৱে আতন বুঢ়াগোহাঁইক হত্যা কৰিলে। অকল আতন বুঢ়াগোহাঁইকে নহয়, তেওঁৰ ভাতৃ তেওঁৰ পুত্ৰ আটাইকে হত্যা কৰিলে। আহি তেওঁ চুদেউফাক ৰজাৰ পৰা আঁতৰালে আৰু চুলিকফা বুলি এজন 14 বছৰীয়া কিশোৰক ৰজা পাতে।
আৰু যাৰ আন এটা নাম আছিলে ৰত্নধ্বজ সিংহ। এই ৰত্ন বা চুলিকফাকেই ল'ৰা ৰজা বুলিও জনা যায়। চুলিকফাক ৰজা পাতিলে, কিন্তু শাসনৰ মূল আছিলে লালুকখোলা বৰফুকন। কিদৰে লালুকখোলা বৰফুকন আৰু ল'ৰা ৰজাই লগ লাগি সেইখিনি সময়ত অসমত এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি, কিদৰে জয়মতী কুঁৱৰীক শাস্তি দি মেলি হত্যা কৰিলে, এই গোটেই কথাখিনি আমি ইয়াৰ পিছৰ ভিডিঅ'টোত আলোচনা কৰিম। আজিলৈ ইমানখিনিয়ে আছিলে। যদি ভিডিঅ'বোৰ ভাল পাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।